কাক ভইচ শুব নালাগে, তেওঁ ভইচ শুব লৈছে মোক। মই ডুনডুমালে আহিছিলোঁ, মানে ডুনডুমালে আহোঁতে এই মানুহজন লগ পালোঁ, তেওঁ মোক কিবা এটা ক'বলৈ বিচাৰি আছে মানুহজনে। ডুনডুমাত ৰৈ আছিলোঁ মই, মানুহজন ক'ৰ হয় চিনি তিনি নাপাওঁ, মোৰ ওচৰত আহি কিবা ক'ব বিচাৰিছে। কি কৈছে বাৰু মোক? খাব কি আপুনি? কি খাব হা? অঁ কি খাব এইটো সুধিছোঁ হা? পইচা পইচা লাগে। ক'ত ঘৰ আপোনাৰ? ঘৰ ঘৰ ক'ত ঘৰ হা? ঘৰ ক'ত আপোনাৰ? হা অঁ অঁ ক'ত ঘৰ আপোনাৰ? হা এই মানুহজনে মানে মোক লগ পাইছে, তেওঁ পইচা বিচাৰি আছে। ক'ত ঘৰ আপোনাৰ কৈ দিয়ক, কথা ক'ব পাৰে নাই আপুনি? কথা ক'ব পাৰে নাই আপুনি? হা অঁ এইটো মোবাইল হয়, কেমেৰা দেখিছে নাই? মোবাইল দেখিছে নাই আপুনি? হা মোবাইল দেখিছে নাই আপুনি? হা ঘৰ আছে নাই আপোনাৰ? ঘৰ আছে নাই থাকিবলৈ? থাকিব ঘৰ আছে নাই? অঁ এইটো মোবাইল হয়, মোবাইল চেলফি মোবাইল। ক'ত ঘৰ আপোনাৰ? হা কি কৈছে বুজা নাই, মই কথা ক'ব নোৱাৰে। কি খাব আপুনি? কি খাব? কি খাব আপুনি? কি খাব? কি খাব কওক। হা তেওঁক মই পইচা দি দিওঁ ৰ'ব, তেওঁ কিবা খাব। ক'ত ঘৰ আপোনাৰ? হা ঘৰ ক'ত? নকৰে যে, ক'ব নাজানে। দেখুৱাই দিয়ক, হাতেৰে দেখুৱাই দিয়ক, ক'ব নাজানে, ক'ব নাজানে, হাতেৰে দেখুৱাই দিয়ক। চিনি পোৱা নেকি? ক'ত ঘৰ? মানে ইয়াতে ঘূৰি ফুৰে নেকি? পইচা বিচাৰি খায়? আচ্ছা এইটো পইচা দিলে আপুনি কি খাব? মই 30 টকা পইচা দিছোঁ, কি খাব আপুনি? হা কি খাব? 30 টকা পইচা দিলে কি খাব আপুনি? কি খাব? কি খাব? কি খাব? ভাত ভাত ৰুটি খাব? হা কি? অঁ ভাত খাব। ঘৰ ক'ত আছে? সেইফালে বাগান, বাগান বাগানত আছে। আপোনাৰ ল'ৰা আছে নাই? ল'ৰা আছে নাই? আপোনাৰ ল'ৰা আছে নাই? আপোনাৰ ল'ৰা আছে নাই? এনেকুৱা সৰু ল'ৰা, সৰু ল'ৰা আছে নাই আপোনাৰ? সৰু ল'ৰা আছে নাই? এনেকুৱা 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 ল'ৰা আছে নাই আপোনাৰ? হা এই শুনক, নাযাব এইটো পইচা লওক, খাব দেই। কি খাব? হা অঁ যাব দেই, ভালকৈ থাকিব দেই, যাওক। এই কাক ভৰি চুব নালাগে, তেওঁ ভৰি চুব লৈছে মোক। হা হ'ব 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 যাওক যাওক, ভালকৈ থাকিব, ভালকৈ থাকিব, ঠিক আছে যাব। অঁ অঁ হা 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 যাওক, খাই ল'ব যাওক, কিবা হোটেলত খাব। হা হেণ্ডশ্বেক দিছে চাওক, তেওঁলোকেও জানে। থেংক ইউ। কিমান কৃতজ্ঞ দেখিছেনে মানুহজনক, মই 30 টকা পইচা দিলোঁ ভাত খাবৰ কাৰণে, তেওঁক 30 টকা পইচা দিলোঁ মই, তেওঁ মোক হেণ্ডশ্বেক দিছে, ভৰিত ধৰিব দিছে, ভৰিত ধৰিব নালাগে, হেণ্ডশ্বেক দিছে। কিমান কৃতজ্ঞ হ'ব পাৰে, কথা ক'ব নাজানে তেওঁ একো, কিন্তু তেওঁলোকৰ কৃতজ্ঞতা ভাৱটো আছে। ঠিক আছে আপুনি যাব হা, ঠিক আছে, থেংক ইউ, বাই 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 বাই, যাব যাব।